ইতিমধ্যে তোমালোকৰ পাঠ্যপুথিত থকা আমাৰ পৰিবেশ নামৰ পাঠটো আলোচনা কৰা হৈ গ'ল। আজি আলোচনা কৰিবলৈ লৈছোঁ মানৱ সৃষ্ট পৰিবেশ। আমাৰ পৰিবেশ নামৰ পাঠটো অধ্যয়ন কৰোঁতে তোমালোকে গম পাইছিলা যে পৰিবেশক প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হৈছে, প্ৰাকৃতিক পৰিবেশ আৰু মানৱ সৃষ্ট পৰিবেশ। আজিয়ে মানৱ সৃষ্ট পৰিবেশৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ আৰু এই মানৱ সৃষ্ট পৰিবেশৰ অবিহনে আমি বৰ্তমান সময়ত জীৱন ধাৰণ কৰাৰ কথাও ভাবিব নোৱাৰোঁ। যিদৰে প্ৰাকৃতিক সম্পদ নহ'লে আমি জীৱন ধাৰণ কৰাৰ কথা ভাবিব নোৱাৰোঁ, তেনেধৰণে মানৱ সৃষ্ট পৰিৱেশ নহ'লেও বৰ্তমান সময়ত আমাৰ দৈনন্দিন জীৱন যাত্ৰা অব্যাহত ৰখাৰ কথাও আমি ভাবিব নোৱাৰোঁ। কাৰণ মানৱ সৃষ্ট পৰিৱেশৰ যোগেদিয়ে বা জৰিয়তে আমি আমাৰ বিভিন্ন অভাৱ পূৰণ কৰাৰ লগতে আমাৰ জীৱনটো আৰামদায়ক কৰি তুলিছোঁ আৰু পূৰ্বতকৈ খৰতকীয়া কৰি তুলিছোঁ আৰু উন্নত কৰি তুলিবলৈ সক্ষম হৈছোঁ। গতিকে মানৱ সৃষ্ট পৰিৱেশৰ অবিহনে আমি বৰ্তমান সময়ত জীৱন ধাৰণৰ কথা প্ৰাকৃতিক পৰিৱেশ নহ'লে বা প্ৰাকৃতিক সম্পদ নহ'লে যেনেধৰণে কল্পনা কৰিব নোৱাৰোঁ, তেনেধৰণে মানৱ সৃষ্ট পৰিৱেশ নহ'লেও আমি কল্পনা কৰিব নোৱাৰোঁ জীৱন ধাৰণৰ কথা। আগৰ ভিডিঅ'টোত মানৱ সৃষ্ট পৰিৱেশ কাক কয় আৰু প্ৰাকৃতিক পৰিৱেশ কাক কয় সেই বিষয়ে আলোচনা কৰা হ'ল যদিও, পুনৰ মানৱ সৃষ্ট পৰিৱেশ কাক কয় সেই বিষয়ে চমুকৈ কৈছোঁ। মানুহে জ্ঞান বুদ্ধি কৌশল খটুৱাই প্ৰকৃতিৰ পৰা উপাদানসমূহ আহৰণ কৰে আৰু সেই উপাদানসমূহ আহৰণ কৰি নিজৰ প্ৰয়োজনীয় আৰু উপভোগ্য সামগ্ৰীলৈ ৰূপান্তৰ কৰি লয় নিজৰ জ্ঞান বুদ্ধি আৰু কৌশলৰ জৰিয়তে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সহায়ত। আৰু এনে কৰোঁতে সেই অঞ্চল বা সেই ঠাইডোখৰৰ যি স্বাভাৱিক বা প্ৰাকৃতিক পৰিৱেশ থাকে সেই পৰিৱেশৰ ৰূপান্তৰ হৈ এক নতুন পৰিৱেশৰ সৃষ্টি হয় আৰু ইয়াকে কোৱা হয় মানৱ সৃষ্ট পৰিৱেশ বা সাংস্কৃতিক পৰিৱেশ। এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে মানৱ সৃষ্ট পৰিৱেশক কৃত্ৰিম পৰিৱেশ বুলিও ক'ব পাৰি, কাৰণ মানৱ সৃষ্ট পৰিৱেশৰ উপাদানসমূহ মানুহে সৃষ্টি কৰি লয় বা মানৱ সৃষ্ট পৰিৱেশলৈ ৰূপান্তৰ ঘটাই মানুহেহে, সেইকাৰণে মানৱ সৃষ্ট পৰিৱেশক কৃত্ৰিম পৰিৱেশ বুলিও ক'ব পৰা যায়। প্ৰাকৃতিক পৰিৱেশৰ যেনেধৰণে আমি জৈৱিক আৰু অজৈৱিক উপাদান আছে বুলি গম পালোঁ, তেনেধৰণে মানৱ সৃষ্ট পৰিৱেশৰো দুটা উপাদান আছে, মূলতঃ দুটা উপাদান বুলি ক'ব পাৰি। সেইটো ভৌতিক উপাদানবোৰো এই মানৱ সৃষ্ট পৰিৱেশৰ উপাদান হয় আৰু যিবোৰ অভৌতিক উপাদান সেইবোৰো আমাৰ মানৱ সৃষ্ট পৰিৱেশৰ উপাদানৰ ভিতৰতেই পৰে। আৰু ভৌতিক উপাদান বুলি ক'লে আমাৰ যিবোৰ ৰাস্তা ঘাট, দলং, যান বাহন, বাসগৃহ, কল কাৰখানা, বিদ্যালয়, চিকিৎসালয়, এই সকলোবোৰ হৈছে আমাৰ ভৌতিক উপাদান। আৰু যিবোৰ অভৌতিক উপাদানৰ কথা কৈছোঁ সেই অভৌতিক উপাদানবোৰ আমাৰ সমাজৰ পৰা আৰম্ভ কৰি পৰিয়াল, আমাৰ ৰাজনৈতিক যিবোৰ কাৰ্যকলাপ সংঘটিত হয় সেইবোৰ, আমাৰ শিক্ষা যিটো ব্যৱস্থা সেই শিক্ষা ব্যৱস্থা প্ৰাথমিক পৰ্যায়ৰ পৰা আৰম্ভ কৰি উচ্চ পৰ্যায়লৈকে থকা সেই শিক্ষা ব্যৱস্থা, আমাৰ সমাজত মানুহে পালন কৰিবলগীয়া ধৰ্মীয় যিবোৰ ৰীতি নীতি, বিভিন্ন ধৰ্ম অনুযায়ী যিবোৰ ৰীতি নীতি পালন কৰা হয়, আমাৰ যিবোৰ পৰম্পৰা আছে আৰু সংস্কৃতি আছে, সামাজিক ৰীতি নীতি আছে, আচলতে এই সকলোবোৰেই একো একোটা অভৌতিক উপাদান যিবোৰক মানৱ সৃষ্ট পৰিৱেশৰ উপাদান হিচাপে গণ্য কৰা হৈছে। মানৱ সৃষ্ট পৰিৱেশৰ উদাহৰণ হিচাপে ক'বলৈ গ'লে আমি যে পানীৰ পৰা বা জোৱাৰ ভাটাৰ পৰা বিদ্যুৎ উৎপাদন কৰিছোঁ সেই কাৰ্যাৱলী, প্ৰকৃতিৰ পৰা কয়লা, পেট্ৰলিয়াম ইত্যাদি আহৰণ কৰি ইন্ধনলৈ ৰূপান্তৰ কৰিছোঁ, যাতায়াত আৰু পৰিবহণ ব্যৱস্থাৰ সুচল কৰিবৰ কাৰণে ৰাস্তা ঘাট নিৰ্মাণ কৰিছোঁ, লগতে আমাৰ জীৱনৰ বিভিন্ন ধৰণৰ কাম, বিশেষকৈ দৈনন্দিন জীৱনৰ কাম কৰিবৰ বাবে বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰিছোঁ, যেনে কাপোৰ ধুবলৈ ৱাশ্বিং মেচিন ব্যৱহাৰ কৰিছোঁ, ঘৰ চাফা কৰিবলৈ ভেকুৱাম ক্লিনাৰ ব্যৱহাৰ কৰিছোঁ, বা যিবোৰ উদ্যোগত সামগ্ৰী উৎপাদিত হয় সেই উদ্যোগবোৰত মানুহৰ পৰিৱৰ্তে ৰবট বা মেচিন ব্যৱহাৰ কৰা হৈছে, এই সকলোবোৰেই মানৱ সৃষ্ট পৰিৱেশৰ একো একোটা উদাহৰণ। প্ৰাকৃতিক পৰিৱেশৰ দৰেই মানৱ সৃষ্ট পৰিৱেশো যিহেতু আমাৰ বৰ্তমান জীৱনৰ অপৰিহাৰ্য অংগ হৈ পৰিছে, গতিকে এই মানৱ সৃষ্ট পৰিৱেশৰ
আমি ধনাত্মক দিশসমূহৰ বিষয়ে জানিব লাগিব। মানৱসৃষ্ট পৰিৱেশৰ বাবে আমাৰ ন ন অভাৱ পূৰণ হোৱাৰ লগতে নতুন নতুন আৱিষ্কাৰো সম্ভৱ হৈছে বুলি ক'ব পাৰোঁ। তদুপৰি মানৱসৃষ্ট পৰিৱেশত যিহেতু আমি প্ৰকৃতিৰ সমলসমূহ নিজৰ উপভোগ্য বা ব্যৱহাৰযোগ্য সামগ্ৰীলৈ ৰূপান্তৰ কৰি লওঁ, গতিকে তাৰ ফলত আমাৰ জীৱন যথেষ্ট আৰামদায়কো হৈ পৰিছে আৰু দ্ৰুতও কৰি তুলিছে। আৰু এইবোৰ কাৰণৰ বাবে আচলতে মানৱসৃষ্ট পৰিৱেশ আমাৰ জীৱনৰ এক দৈনন্দিন অংগত পৰিণত হৈছে, যাৰ অবিহনে আমি জীৱন ধাৰণ কৰাৰ কথা বৰ্তমান ভাবিব নোৱাৰোঁ। গতিকে এইবোৰেই হৈছে মানৱসৃষ্ট পৰিৱেশৰ ধনাত্মক অৱদান বা প্ৰভাৱ। যদিও আমি ধনাত্মক প্ৰভাৱ আছে বুলি কৈছোঁ, মানৱসৃষ্ট পৰিৱেশৰ বৰ্তমান সময়ত ঋণাত্মক প্ৰভাৱ যথেষ্ট দেখিবলৈ পোৱা গৈছে। প্ৰথম কথাটোৱে হ'ল যে মানৱসৃষ্ট পৰিৱেশত কি হয়, মানুহে প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰি সেইবোৰ নিজৰ ব্যৱহাৰযোগ্য সামগ্ৰীলৈ ৰূপান্তৰ কৰে। আৰু বৰ্তমান সময়ত মানুহৰ মাজত সম্পদ আহৰণৰ এক প্ৰতিযোগিতা হোৱাৰ দৰে হৈ পৰিছে। ইয়াৰ ফলত মানুহে অধিক সম্পদ আহৰণৰ যত্ন কৰিছে আৰু ইয়াৰ বাবেই ভৱিষ্যত প্ৰজন্মৰ বাবে সম্পদ নাটনিৰ যিটো আশংকা সেইটোৰো সৃষ্টি হৈছে। আৰু ই মানৱসৃষ্ট পৰিৱেশৰ এক উল্লেখযোগ্য ঋণাত্মক দিশ। সম্পদ আহৰণৰ এই প্ৰতিযোগিতাৰ ফলত যধে মধে যিহেতু মানুহে সম্পদ আহৰণ কৰিছে, যধে মধে আহৰণ কৰাৰ লগে লগে কি হৈছে, আমাৰ পৰিৱেশৰ যিটো স্বাভাৱিক ভাৰসাম্যতা থাকে সেই ভাৰসাম্যতাও বিনষ্ট হৈছে আৰু পৰিৱেশৰ প্ৰতি এক ভাবুকিৰ সৃষ্টি হৈছে। আৰু সম্পদ আহৰণ কৰি আমাৰ যিবোৰ জীৱনৰ প্ৰয়োজনীয় সামগ্ৰীবোৰ উৎপাদন কৰিছোঁ সেইবোৰৰো অত্যাধিক ব্যৱহাৰ হৈছে আৰু তাৰ ফলত পৰিৱেশ প্ৰদূষণ হৈছে। যেনেধৰণে আমি জীৱাশ্ম ইন্ধনৰ অত্যাধিক ব্যৱহাৰ কৰিছোঁ তাৰ ফলত আমাৰ কি হৈছে, কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বায়ুমণ্ডলত বাঢ়ি গৈছে, গোলকীয় উষ্ণতা হৈছে। গতিকে এই সম্পদ আহৰণ বৃদ্ধি হোৱাৰ লগতে সেই সম্পদ ব্যৱহাৰ কৰি উদ্ভাৱন কৰি লোৱা নতুন নতুন সামগ্ৰীবোৰৰ ব্যৱহাৰো যথেষ্ট বৃদ্ধি পাইছে আৰু এই সামগ্ৰী বা উপাদানসমূহৰ বহুতৰে প্ৰকৃতিৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিছে আৰু তাৰ ফলত পৰিৱেশ প্ৰদূষণো হৈছে। কাৰণ আমি অত্যাধিকভাৱে গাড়ী মটৰ ব্যৱহাৰ কৰিছোঁ তাৰ ফলত কি হৈছে, যি ধোঁৱাৰ সৃষ্টি হৈছে তাৰ ফলত আমাৰ পৰিৱেশ যথেষ্ট, বিশেষকৈ বায়ু প্ৰদূষণ যথেষ্ট হৈছে। মানৱসৃষ্ট পৰিৱেশৰ এটা গুৰুত্বপূৰ্ণ অংশ হৈছে মানৱ অৰ্থাৎ মানুহ। গতিকে এই মানৱ সম্পদৰ বিষয়ে আমি জানিব লাগিব। আৰু তোমালোকে হয়তো জানা যে এখন দেশৰ উন্নয়নৰ মূল আধাৰেই হৈছে মানৱ সম্পদ। যদি এখন দেশ প্ৰাকৃতিক সম্পদত চহকী নহয় কিন্তু মানৱ সম্পদত চহকী, তেনে দেশ এখন উন্নয়নৰ গতিত দুপাত দুপে আগুৱাই যাব পাৰে। আৰু কিয় আগুৱাই যাব পাৰে সেই কথাটো তোমালোকে মানৱ সম্পদৰ সংজ্ঞাটো গম পালেই গম পাবা, বা কাক মানৱ সম্পদ বুলি কোৱা হয় সেই বিষয়ে জানিলেই উপলব্ধি কৰিব পাৰিবা। যে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ এজন ব্যক্তিয়ে যোগ্যতা বা দক্ষতা আহৰণ কৰি যেতিয়া নিজকে উৎপাদনমুখী কামত নিয়োজিত কৰে আৰু দেশৰ অৰ্থনৈতিক উন্নয়নত অৰিহণা যোগাব পাৰে, তেনে ব্যক্তিকহে মানৱ সম্পদ বুলি কোৱা হয়। অৰ্থাৎ ইয়াৰ পৰা আমি কি গম পালোঁ, যে সকলো মানুহেই মানৱ সম্পদ নহয়। প্ৰয়োজনীয় যোগ্যতা আৰু দক্ষতা আহৰণ কৰি নিজকে যিবোৰে উৎপাদনমুখী কামত নিয়োজিত কৰে আৰু দেশৰ অৰ্থনীতিৰ অংশীদাৰ হৈ পৰে, তেনে ব্যক্তিকহে মানৱ সম্পদ বুলি কোৱা হয়। আৰু সেইকাৰণেই কোৱা হয় যে দেশ এখনৰ উন্নয়নৰ মূল আধাৰ মানৱ সম্পদ। মানৱ সম্পদৰ উন্নয়ন নহ'লে এখন দেশৰ সকলো দেশৰ উন্নয়ন কেতিয়াও সম্ভৱ নহয়। উদাহৰণস্বৰূপে আমি আমাৰ জাপানৰ কথা ক'ব পাৰোঁ। জাপান এখন যথেষ্ট সৰু ৰাষ্ট্ৰ, সেই বিষয়ে তোমালোকে জানা, কিন্তু জাপান পৃথিৱীৰ উন্নত ৰাষ্ট্ৰবোৰৰ ভিতৰত এখন ৰাষ্ট্ৰ। জাপানৰ প্ৰাকৃতিক সম্পদ যথেষ্ট বা পৰ্যাপ্ত নাই, কিন্তু জাপানৰ জনসংখ্যাৰ বেছিভাগেই বৰ্তমান সময়ত মানৱ সম্পদৰূপে গঢ় লৈ উঠিছে আৰু সেই মানৱ সম্পদৰ অৰিহণাৰ বাবেই জাপান পৃথিৱীৰ এখন উল্লেখযোগ্য উন্নত দেশ। কিন্তু জনসংখ্যাৰ ফালৰ পৰা দ্বিতীয় স্থানত থকা আমাৰ ভাৰতবৰ্ষ প্ৰাকৃতিক সম্পদত কিছু পৰিমাণে হ'লেও চহকী, কিন্তু জনসংখ্যা বেছি থকা স্বত্বেও বা প্ৰাকৃতিক সম্পদত চহকী হোৱা স্বত্বেও আমাৰ ভাৰতবৰ্ষ কিন্তু উন্নয়নশীল ৰাষ্ট্ৰ হয়। কিয়,
কাৰণ আমাৰ ভাৰতৰ দক্ষতা থকা বা যোগ্যতা থকা সকলো ব্যক্তি বৰ্তমানলৈকে মানৱ সম্পদ হিচাপে গঢ়ি তুলিব পৰা হোৱা নাই। এইকাৰণে আমাৰ ভাৰতবৰ্ষ যথেষ্ট ক্ষেত্ৰত পাছ পৰি আছে। মানৱ সম্পদে কেনেধৰণে দেশ তথা সমাজৰ উন্নয়নত অৰিহণা যোগায় সেই বিষয়ে আমি জনাটো উচিত, কাৰণ মানৱ সম্পদক আমি দেশৰ উন্নয়নৰ আধাৰ হিচাপে কৈছোঁ। তোমালোকে জানা যে সকলো আৱিষ্কাৰৰ মূলতেই কোন হয়? মানুহ হয়। আমি বৰ্তমানলৈকে যিমানবোৰ আৱিষ্কাৰৰ কথা শুনিছোঁ, যিমানবোৰ উদ্ভাৱনৰ কথা শুনিছোঁ বা ভৱিষ্যতেও যিমানবোৰ হ'ব, সেইবোৰ কোনে কৰিব? যিবোৰ মানুহ মানৱ সম্পদলৈ ৰূপান্তৰ হৈ পৰিছে তেনেকুৱা ধৰণৰ মানুহে। মানুহেই নিজৰ শিক্ষা, দক্ষতা, জ্ঞান আৰু বুদ্ধিৰ সহায়ত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সহায় লৈ এনেধৰণৰ উদ্ভাৱন আৰু আৱিষ্কাৰবোৰ কৰিছে। লগতে প্ৰকৃতিৰ সম্পদসমূহ আহৰণ কৰি বা সমলসমূহ আহৰণ কৰি আমাৰ ব্যৱহাৰযোগ্য সামগ্ৰীলৈ কোনে ৰূপান্তৰ কৰিছে? মানুহে কৰিছে। আৰু এইবোৰৰ কাৰণেই আমাৰ মানৱ সম্পদক বা মানুহক শ্ৰেষ্ঠ সম্পদ বুলিও কোৱা হয়। অন্য সম্পদৰ তুলনাত শ্ৰেষ্ঠ সম্পদ হিচাপে আখ্যা দিয়া হৈছে, কাৰণ মানুহে নিজৰ জ্ঞান, বুদ্ধি আৰু দক্ষতাৰ বলত নিজৰ উপভোগ্য সামগ্ৰীলৈ ৰূপান্তৰ কৰি লয় প্ৰকৃতিৰ পৰা সমল আহৰণ কৰি। তদুপৰি আমাৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰখনতেই হওক বা অন্যান্য ক্ষেত্ৰত যিবোৰ নতুনত্ব আহিছে সেইবোৰৰো কাৰ ফল? মানৱ সম্পদৰেই অৱদান বা তেওঁলোকৰ কাৰ্যৰ ফলাফল। সেইকাৰণে আমি ক'ব পাৰোঁ যে এখন দেশ তথা সমাজৰ উন্নয়নৰ আটাইতকৈ বেছি অৰিহণা যোগোৱা সম্পদেই হৈছে মানৱ সম্পদ। গতিকে আজিৰ এই ভিডিঅ'টোত আমি মানৱ সম্পদ কি, মানৱ সম্পদ উন্নয়ন, মানৱ সম্পদে কেনেধৰণে সমাজৰ বা দেশৰ উন্নয়ন সাধন কৰে, মানৱসৃষ্ট পৰিৱেশৰ উপাদান কি, সেই বিষয়ে আলোচনা কৰা হ'ল। আৰু পৰৱৰ্তী ভিডিঅ'ত কেনেধৰণে মানৱ সম্পদৰ উন্নয়ন কৰিব পৰা যায়, তাৰ লগতে আমাৰ অসমৰ জনসংখ্যাৰ বিতৰণত ভূপ্ৰকৃতিৰ প্ৰভাৱ ইত্যাদিৰ বিষয়ে আলোচনা কৰা হ'ব।